হেল্ল' এভৰি ওৱান সকলোকে স্বাগতম জনাইছোঁ অন্য এটি ভিডিঅ'লৈ যে মই আজি আপোনালোকক লালচাহ আমি যে খাওঁ মৰ্ণিং বা লালচাহৰ ওপৰত দুটামান কথা ক'ম আচলতে লালচাহত থকা এণ্টি অক্সিডেণ্টৰ সহায়ত আমাৰ যিটো শৰীৰৰ ক্ষতিকাৰক সেই ক্ষতিকাৰকৰ ৰেডিকেল অপহাৰণত সহায় কৰে এণ্টি অক্সিডেণ্টে কাৰণ লালচাহত থকা এণ্টি অক্সিডেণ্টৰ সহায়ত আমাৰ মানুহৰ দেশত থকা কোষ কোষবিলাক সুৰক্ষিত থাকে আৰু কোষবিলাক বৃদ্ধি হোৱাত সহায় কৰে আচলতে লালচাহ আমি ৰেগুলাৰ একাপকৈ হ'লেও খাব লাগে লালচাহে আমাৰ যিটো শৰীৰত থকা পাচনতন্ত্ৰ পাচনতন্ত্ৰটো সহায় কৰে হজম হোৱাত সহায় কৰে আৰু আপোনাৰ গেছ এচিডিটি এইবিলাকৰ কাৰণে ৰক্ষা কৰে আৰু সাধাৰণতে আমি এক্স যিবিলাকৰ আপোনাৰ ৱেইট বেছি ৱেইট বেছি বা ৱেইট নিয়ন্ত্ৰণ কৰাৰ কাৰণে তো ৰেগুলাৰ এক্সাৰচাইজটো দৰকাৰ তাৰ উপৰিও আৰু ৰাতিপুৱা যদি আপুনি এক কাপ লাল চাহ খায় সেই লাল চাহে আমাৰ ৱেইটটো নিয়ন্ত্ৰণ কৰিব পাৰে বা আপোনালোকৰ যদি যিবিলাকৰ হাই প্ৰেছাৰ থাকে ডায়েবেটিক থাকে সেইবিলাকেও লাল চাহ খালে একো অসুবিধা নাই বা এক কাপকৈ হ'লেও খাওক আৰু সুস্থ থাকক ৰঙা চাহ যিটো আমি ৰঙা চাহ খাই এই ৰঙা চাহটোৰ পৰিমাণ বহুত ভাল আৰু ব্যৱসায় ভিত্তিক ক্ষেত্ৰতো আপোনাৰ বহুত পৰিমাণ মানে ব্যৱসায় হয় এই ৰঙা চাহটোৰ ওপৰত আৰু যিবিলাক চাইণ্টিফিক তেওঁলোকেই ৰঙা চাহৰ ওপৰত যিবিলাক পৰীক্ষা নিৰীক্ষা কৰি এইবিলাক কথা কৈছে সঁচাই বহুত ভাল সকলোৱে ৰঙা চাহ খাব লাগে ৰঙা চাহৰ যিবিলাক গুণ সেইবিলাক আমাৰ মানুহৰ শৰীৰত অতি প্ৰয়োজন আৰু হজম শক্তি হওক বা গেছ এইবিলাক নাইকিয়া কৰাত আমাৰ ৰঙা চাহটো খুব প্ৰয়োজন কিন্তু সাধাৰণতে চাব যে যিবিলাক আমাৰ গাখীৰ চাহ খায় সেইবিলাকৰ বহুত মানে এচিডিটি গেছ এইবিলাকে ক্ষতি কৰে আপোনালোকে খাওক খোৱাত কোনো বাধা নাই কিন্তু লাল চাহ একাপ হ'লেও এদিনত খাওক আপোনালোকৰ শৰীৰ সুস্থ ৰাখক সঁচাই এইটো বহুত খুব ভাল পদক্ষেপ বা লাল চাহৰ যিসকলে ৰিচাৰ্ছ কৰি এইবিলাক কথা কৈছে সঁচাই চালি জাৰি চাই ভাল কামেই বুলিও ক'ব লাগিব কাৰণ